কিয় স্নাতকৰ নামভৰ্তি বিনামূলীয়া বুলি সকলোৱে জানে আজি দহ জুলাইত আপোনালোকে দেখিব যে চৰকাৰে গোটেই টকাবোৰ কলেজক উভতাই দিব এতিয়ালৈকে মই যোৱা দিনা প্ৰেছ কনফাৰেন্স কৰালৈকে সাতাৱন্ন হাজাৰ ল'ৰাই বিনামূলীয়া এডমিশ্যন লৈছে আৰু চৰকাৰে বিনামূলীয়া নামভৰ্তি কৰি টকা কলেজক দিয়েহে আৰু আপোনালোকে লিখিছে বোলে আমি কলেজৰ ফিজ বঢ়াই টকা গভৰ্ণমেণ্টত লওঁহে চৰকাৰৰ আৰ্থিক পৰিস্থিতি ঠিক কৰাৰ কাৰণে গতিকে সত্যৰ অপলাপ হ'ব লাগে ইমান সত্যৰ অপলাপটোতো হিটলাৰৰ গুৱেলছেও কৰা নাছিল গোটেই অসমে জানে যে অসমৰ কলেজত বিনামূলীয়া এডমিশ্যন পাব হোষ্টেল মেচ ডিউজ আমি দিম আমি নিযুত মইনা দিম গতিকে অসমৰ দৰে কলেজত পঢ়িলে বিনামূলীয়াকৈ পঢ়া বেলেগ ষ্টেট এখন ক'ত আছে মইতো ঝাৰখণ্ড কৰ্ণাটক চবত ঘূৰি আছোঁ শুনিলে মানুহে মুখ মেলি চাই থাকে যেতিয়া মই কওঁ আমি স্কুটি দিওঁ আমি চাইকেল দিওঁ কলেজত আমি বিনামূলীয়া এডমিশ্যন দিওঁ মানুহে এনেকৈ মুখখন মেলি চাই থাকে ইয়াৰ ঘৰত মোৰ কিমান আপোনালোকে ঘৰত মোক কিমান শলাগিছে বেলেগ কথা বাকী জেগাততো ভাষণ দিলে মুখখন মেলি মানুহে চাই থাকে সম্ভৱ শেকীয়া ছচমুজ হেকীয়া দহ জুলাইত আপোনালোক আহিব কলেজৰ প্ৰিন্সিপালসকল ইয়াত থাকিব বিনামূলীয়া এডমিশ্যনৰ ফিজটোতো আমি তেওঁলোকক আপোনালোকৰ আগতে নগদ চেকখন দি দিম পিছত আৰু চেকখন ডুপ্লিকেট বুলি লিখিলে বেলেগ কথা আৰু এই গোটেই পইচাটোতো আমি ঘূৰাই দিওঁ না কলেজে পইচাটো কাৰ পৰা লয় যেতিয়া এডমিশ্যনটোৱে বিনামূলীয়া কলেজে চৰকাৰকহে সেই বিলখন দিয়ে কলেজতে কলেজে ফিজটো যে বঢ়াইছে ষ্টুডেণ্টৰ পৰাটো নলয় কলেজে পইচাটো চৰকাৰৰ পৰাহে লয় চৰকাৰৰ পৰা দুটা টকা বেছি ল'লে তাত বেয়া পাবলগীয়া কি আছে কলেজখন ভাল কৰি চলিব আমাৰ অসমে লিখি আছে যে কলেজক বিনামূলীয়া নামভৰ্তি কৰি কলেজবিলাকক ধ্বংস কৰি দিয়া হ'ল এয়া লিখি আছে মনোজ গোস্বামী ডাঙৰীয়াই জয়ন্ত বৰুৱা ডাঙৰীয়াই লিখি আছে যে আমি ফিজ লৈ আছো এতিয়া কোনটো সঁচা আমাৰ অসম সঁচা নে প্ৰতিদিন সঁচা এতিয়া আপোনালোকে মোক উত্তৰটো দিয়ক একে আমাৰ অসমে লিখি আছে যে বিনামূলীয়া নামভৰ্তি কৰি আমি কলেজবিলাক ধ্বংস কৰি দিলোঁ লিখিছেনে নাই আপোনালোকে কওক আজি সাতদিন আগত আৰু প্ৰতিদিনে লিখিছে নামভৰ্তিত টকালৈ আমি ল'ৰা ছোৱালীক ধ্বংস কৰি দিলোঁ এটা কোনটো সঁচা আমাৰ অসম সঁচা নে প্ৰতিদিন সঁচা গতিকে বলক কালি মোৰ লগত কলেজৰ ষ্টুডেণ্টবিলাকৰ মই নাম দহ জুলাইত দি দিম আপোনালোকে ফোন কৰি কৰি সুধি ল'ব যে এডমিশ্যনটো ফ্ৰী হৈছেনে নাই